नमस्कार मोर चेनेल आपनालोक सकलुके स्वागतम जानाइछो आशा करू आपनालोक निश्चय भाले आसे आमार देहत दुटा नेचारेल फिल्टार आसे जार नाम होइसे किडनी जिए आमार तेजर शोधन करे बा फिल्टार करे जेतियालके ए किडनी नामर फिल्टार दुटाय भालरे कामकाज करि थाकिबो तेतियालके आमी दीर्घायु होइ थाकिबो पारिम किन्तु जदि किबा कारणत किबा बेमेजाली बा बिजुति घटे तेतिया आमार आयुकाल बा लाइफ स्पान कमि आहे तेनेहले आमी किडनी दुटा भाले राखिबोले होले কি কৰিব লাগে কি কি কৰিব নালাগে কি কি খাব লাগে কি কি খাব নালাগে কিডনি বেয়া হোৱাৰ কাৰণবোৰ কিডনি বেয়া হোৱাৰ লক্ষণবোৰ কিডনি বেয়া হলে কেনেকুৱা ধৰণৰ খাদ্য খোৱা উচিত আৰু কিডনি বেয়া হলে ভাল কৰিবলৈ হলে কিবা উপায় আছে নেকি এনেকুৱা বহুতো ইম্পৰ্টেণ্ট কথা আজি আপোনালোকৰ লগত আলোচনা কৰিম কাৰণ কেইবাজনো কিডনি পেচেণ্টে এনেকুৱা এটা ভিডিঅ' বনাবৰ কাৰণে অনুৰোধ কৰি আছিলে গতিকে তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰি আজি এই ভিডিঅ'টো আপোনালোকৰ কাৰণে লৈ আহিছোঁ তেনেহলে ভিডিঅ'টো দেৰি নকৰোঁ আৰম্ভ কৰোঁ আহক কিডনি দুটা ভালে ৰাখিবলৈ হলে মানিব লগা প্ৰথম সহজ উপায়টো আপোনালোকে সকলোৱে জানে আৰু সেইটো হৈছে দৈনিক পৰ্যাপ্ত পৰিমাণে পানী খোৱাটো এজন প্ৰাপ্তবয়স্ক লোকে দৈনিক 10ৰ পৰা 12 গ্লাছ পৰ্যন্ত পানী খোৱাটো উচিত যদি তেওঁ কিডনী দুটা ভালে ৰাখিব খোজে কিন্তু এই সাধাৰণ পানী খোৱা কাউণ্টটোৱে কিয় আৰু কেনেকৈ কিডনী দুটা ভালে ৰাখে সেই কথাখিনিও আমি জনাটো দৰকাৰ আমাৰ দেহটো এটা ফেক্টৰীৰ দৰে য'ত কিছুমান ৰাসায়নিক ক্ৰিয়া ঘটি থাকে বা কিছুমান জৈৱ ৰাসায়নিক ক্ৰিয়া ঘটি থাকে য'ত কিছুমান ৱেষ্ট মেটেৰিয়েল বা টক্সিনছৰ উৎপাদন হয় বা কিছুমান অলাগতিয়াল বৰ্জিত পদাৰ্থৰ উৎপাদন হয় যিবোৰ আমাৰ দেহত জমা হৈ থাকিব নালাগে দেহৰ পৰা ওলাই যাব লাগে আৰু এই টক্সিনছখিনি আচলতে আমাৰ তেজত জমা হয় তেজখিনি আহি কিডনীত ফিল্টাৰ হয় কিডনীয়ে দেহৰ পৰা টক্সিনছবিলাক উলিয়াই দিয়ে আমি যদি ভালদৰে পানী খাই থাকোঁ তেতিয়া আমাৰ এই নেচাৰেল প্ৰচেছটো ভালদৰে চলি থাকে দেহৰ পৰা অলাগতিয়াল টক্সিনছবিলাক ওলাই গৈ থাকে কিন্তু যিসকলে পানী কমকৈ খায় তেওঁলোকৰ এই প্ৰচেছটোত অকণমান খেলিমেলি হয় কিডনীৰ ওপৰত এক্সট্ৰা লোড পৰে বা বোজা পৰে যাৰ কাৰণে কেতিয়াবা কিডনীৰ কিছুমান সমস্যা হয় যেনে কিডনী ষ্টোন হ'ব পাৰে ইউৰিনাৰী ট্ৰেক ইনফেকশ্যন হ'ব পাৰে গতিকে এনেকুৱা সমস্যাবোৰ নহ'বৰ কাৰণে পৰ্যাপ্ত পৰিমাণে পানী খোৱাটো আটাইতকৈ প্ৰয়োজন কিন্তু পানী খালে ভাল বুলি অতি বেছিকৈ পানী খোৱাটো কিডনীৰ কাৰণে বেয়া হয় কেতিয়াবা কিডনীৰ ক্ষতিও কৰিব পাৰে কিডনী দুটা ভালে ৰখা দুই নম্বৰ সহজ উপায়টো হৈছে ভিটামিন চি যুক্ত খাদ্য খোৱাটো আমি সদায় খাই থকা নেমুটেঙা দুখৰেও আমাৰ কিডনীৰ ফাংচন ভাল কৰে কিডনী ষ্টোন হোৱাত বাধা দিয়ে বা কিছুমান সৰু সৰু কিডনী ষ্টোন গলি যোৱাটো সহায় কৰে বিশেষকৈ দৈনিক যদি এগিলাচকৈ নেমুৰ চৰবত খোৱা যায় তেতিয়া আমাৰ কিডনীৰ ফাংচন ভালে থাকে ঠিক তেনেকৈ বতৰৰ কিছুমান ফল যেনে মৌচুমী টেঙা কমলা টেঙা আৰু বতৰৰ কিছুমান টেঙা শাক যেনে চুকা শাক মধুসোলেং টেঙামৰা বা মেচকা টেঙায়ো আমাৰ কিডনীৰ ফাংচন ভালে ৰাখে নিমখ বা নিমখযুক্ত খাদ্য কমাই খাওক যদি আপুনি কিডনী দুটা ভালে থকাটো বিচাৰে কিন্তু কিডনী ভালে ৰাখিবলৈ আমি নিমখ কিয় কমাই খাব লাগে নিমখত আছে ছডিয়াম এই ছডিয়াম বেছি হ'লে আমাৰ দেহত ৱাটাৰ ৰিটেনশ্যন হয় বা আমাৰ দেহত পানী জমা হয় আৰু আমাৰ দেহত যেতিয়া ৱাটাৰ ৰিটেনশ্যন হয় তেতিয়া কিডনীৰ ওপৰত এক্সট্ৰা লোড পৰে বা বোজা পৰে আৰু যিসকলে নিমখ বেছিকৈ খায় বা নিমখযুক্ত খাদ্য খায় তেওঁলোকৰ উচ্চ ৰক্তচাপ হোৱাৰ সম্ভাৱনাও থাকে আৰু উচ্চ ৰক্তচাপ হ'লে আমাৰ কিডনীৰ ওপৰতো লোড পৰে সেইকাৰণে আমি নিমখটো কমাই খোৱাটো উচিত আৰু নিমখ কমাই খাওক বুলি ক'লে সকলোৱে ভাবে যে ঘৰতে দাইল চব্জি শাক আদিত নিমখ কমাই খাব লাগে কিন্তু আমি এনেকুৱা কিছুমান বস্তু খাই থাকোঁ য'ত হিডেন ছডিয়াম থাকে যেনে আচাৰ চচ চিপ্ছ কুৰকুৰে ফাষ্টফুড এনেকুৱা বস্তুবিলাক আমি সদায় খাই থাকোঁ বা এইবিলাক বস্তুত হিডেন ছডিয়াম থাকে যিয়ে আমাৰ কিডনীৰ ক্ষতি সাধন কৰিব পাৰে গতিকে আমি এনেকুৱা খাদ্যবোৰ কমাই খোৱা উচিত কিডনীৰ ফাংচন ভালে ৰাখিবলৈ হ'লে অক্সেলেটযুক্ত খাদ্যও আমি কমাই খোৱা উচিত কচু বা কচু শাক পালেং শাক এনেকুৱা কিছুমান খাদ্যত অক্সেলেটৰ পৰিমাণটো বেছি আৰু এনেকুৱা খাদ্যবোৰ বেছিকৈ খালে তেজত অক্সেলেটৰ পৰিমাণ বাঢ়ি গৈ কেতিয়াবা কিডনী ষ্টোন ইউৰিনাৰী ট্ৰেক ইনফেকশ্যন আদিৰ দৰে সমস্যাও হ'ব পাৰে কিডনীৰ বাবে 7 নম্বৰ আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হৈছে যে কাৰোবাৰ যদি কিডনী ষ্টোন হৈছে কাৰোবাৰ যদি ইউৰিনাৰী ট্ৰেক ইনফেকশ্যন হৈছে তেন্তে সঠিক সময়ত সঠিক চিকিৎসা গ্ৰহণ কৰাটো আটাইতকৈ প্ৰয়োজনীয় কথা কাৰণ বাৰে বাৰে যদি পেচাবৰ ইনফেকশ্যন হৈ থাকে বাৰে বাৰে যদি কিডনী ষ্টোন হৈ থাকে বা কিডনী ষ্টোনৰ যদি চিকিৎসা সঠিক সময়ত সঠিকভাৱে কৰা নহয় তেতিয়া কিডনীৰ স্বাভাৱিক ফাংচন বা কিডনীৰ স্বাভাৱিক কাম কাজত খেলিমেলি হোৱাৰ সম্ভাৱনা থাকে তেতিয়া কিডনীৰ হয়তো কিবা কিবি সমস্যাও আহিব পাৰে 8 নম্বৰ ইম্পৰ্টেণ্ট কথাটো হৈছে যদি কাৰোবাৰ হাই ব্লাড প্ৰেছাৰ আছে বা যদি কাৰোবাৰ ডায়েবেটিছ আছে তেন্তে সেই দুটা নিয়ন্ত্ৰণত ৰাখিবলৈ চেষ্টা কৰিব লাগিব কাৰণ এই দুটা যদি নিয়ন্ত্ৰণত ৰখা নাযায় তেতিয়া এটা সময়ত গৈ কিডনীৰ ফাংচন বেয়া হয় কিডনী দুটা বিকলো হ'ব পাৰে আৰু কিডনী ডেমেজ হোৱা ৰোগীসকলৰ ভিতৰত 80% হৈছে ডায়েবেটিছ আৰু উচ্চ ৰক্তচাপত ভোগা ৰোগীসকল 9 নম্বৰ ইম্পৰ্টেণ্ট মানিব লগা কথাটো হৈছে যে
পেইন কিলার আর এন্টিবায়োটিক এই দুইটা ডাক্তারের পরামর্শ নোলাকৈ কেতিয়াও নেখাব, কারণ দুইটারে সাইড ইফেক্ট আছে আর একরাহে যদি বহুদিন খোৱা যায় তেতিয়া কিডনির ফাংশনও বেয়া হব পাৰে। আর এই কথাটা এই কারণে কলো কারণ বহুত মানুষে ফার্মাসির পর যদে মধ্যে পেইন কিলার কিনি আনি খায় বা কেতিয়াবা এন্টিবায়োটিক কিনিও খায়, গতি এইবিল কিনোতে আপনার সাবধান হওয়া উচিত। 10 নম্বর দিহাটো হৈছে জ্বর ডায়রিয়া আদিত যদি কেতিয়াবা ভোগে তেন্তে কেতিয়াও ডিহাইড্রেশন হবলৈ নিদিব, কারণ ডিহাইড্রেশন হলে কিডনির উপর এক্সট্রা লোড পড়ে বা বোঝা পড়ে। কিডনি ভালে রাখবলে 11 নম্বর ইম্পর্টেন্ট কথাটো সেই সকল ব্যক্তিয়ে মানিব লাগিব যিসকলে স্মোকিং করে বা সিগারেট খায়, যিসকলে গুটখা খায়, যিসকলে সাদা খায়, কারণ এই তিনিটা বস্তুতে নিকোটিন নামৰ এটা পদার্থ পোৱা যায় যিয়ে কিডনির ফাংশনত বেয়া প্রভাব পেলায়। অকল কিডনি বুলি নহয় হার্ট, লাংস আর আমার দেহর আটাইতকৈ প্রয়োজনীয় অঙ্গবিলাকত নিকোটিনে বেয়া প্রভাব পেলায়, গতি আপনার স্বাস্থ্যর চাবি গোছা আপনার হাতর মুঠি। কিডনি বেয়া হওয়ার কারণ কি, কিডনি বেয়া হলে তার লক্ষণ কি, কিডনি বেয়া হলে কেনেকুৱা ধৰণৰ খাদ্য খাব লাগে বা নালাগে, কিডনি বেয়া হলে তাক ভাল কৰাৰ কিবা উপায় আছে নেকি, এই কথাবোৰ এতিয়া অলপমান জানি লওঁ আহক। কিডনি বেয়া হোৱাৰ বহুত কাৰণ আছে, কিন্তু তাৰ ভিতৰত প্ৰথম আৰু প্ৰধান কাৰণটো হৈছে হাই ব্লাড প্ৰেছাৰ বা উচ্চ ৰক্তচাপ আৰু ডায়েবেটিছ। যদি বহুদিন ধৰি অনিয়ন্ত্ৰিতভাৱে ৰক্তচাপ বাঢ়ি থাকে বা ব্লাড চুগাৰ বাঢ়ি থাকে তেতিয়া ই এটা সময়ত গৈ কিডনি দুটা বিকল কৰিব পাৰে বা ই ক্ৰনিক ৰিনেল ফেইলৰৰ কাৰণ হ'ব পাৰে। আজিকালি যিমানবোৰ ক্ৰনিক ৰিনেল ফেইলৰ পেচেণ্ট আছে তেওঁলোকৰ হয়তো কিছুমানৰ হাই ব্লাড প্ৰেছাৰ আছে বা কিছুমানৰ হয়তো ডায়েবেটিছ আছে। বারে বারে যদি পেশাবৰ ইনফেকশন হৈ থাকে, বারে বারে যদি কিডনি স্টোন হৈ থাকে বা কিডনি স্টোনৰ যদি সঠিকভাৱে চিকিৎসা কৰা নাযায় তেতিয়াও কিডনি দুটা বেয়া হ'ব পাৰে। আৰু কিছুমান দৰবৰ ছাইড ইফেক্টৰ কাৰণেও কেতিয়াবা কিডনি বেয়া হয় আৰু এনেকুৱা বহুত কাৰণত কিডনি বেয়া হোৱাৰ সম্ভাৱনা থাকে। কিন্তু কিডনি যেতিয়া বেয়া হয় প্ৰাৰম্ভিক অৱস্থাত বা প্ৰথম অৱস্থাত কোনো ধৰণৰ লক্ষণ দেখা নিদিয়ে, যেতিয়া অকণমান কেছটো কমপ্লিকেটেড হয় তেতিয়াহে কিছুমান লক্ষণে দেখা দিব পাৰে। তেনেকুৱা কিছুমান লক্ষণ হৈছে কিছুমান ৰোগীৰ ক্ষেত্ৰত পেশাব খুব সঘনাই হয় বা বারে বারে হয়, কিছুমানৰ ক্ষেত্ৰত পেশাবৰ পৰিমাণটো কমি যায় বা পেশাব কমকৈ হয়, কিছুমানৰ ক্ষেত্ৰত পেশাব বন্ধ হয়। পেশাবৰ ৰং আৰু গোন্ধ সলনি হ'ব পাৰে, পেশাবখিনি দেখাত ফেনযুক্ত হ'ব পাৰে বা ৰঙা হ'ব পাৰে, পেশাবৰ গোন্ধটো ষ্ট্ৰং হ'ব পাৰে বা মাছৰ দৰে গোন্ধ থকা হ'ব পাৰে, পেচেণ্ট খুব দুৰ্বল আৰু ভাগৰুৱা হয়, সাধাৰণ ঘৰুৱা কাম বনখিনিও কৰিবলৈ যেন শক্তি নাইকিয়াৰ দৰে হৈ পৰে। পেচেণ্টৰ চকুৰ পতা দুখন ফুলিব পাৰে বা কেতিয়াবা ভৰিও ফুলিব পাৰে, কাৰণ এইটো ৱাটাৰ ৰিটেনশ্যন বা দেহত পানী জমা হোৱাৰ কাৰণে হয়। ভোক কম লাগে বা খাবলৈ মন নাযায়, খালে বমি বমি ভাৱ হ'ব পাৰে বা কেতিয়াবা বমিও হয়, এইটো হয় দেহত অত্যাধিক পৰিমাণে টক্সিন জমা হোৱাৰ কাৰণে। ডাইজেষ্টিভ চিষ্টেম বা পাচনতন্ত্ৰটোৰ কাম কাজ খেলিমেলি হয়। পেচেণ্টৰ কেতিয়াবা হাত ভৰি জিনজিনাব পাৰে আৰু কেতিয়াবা গাত খজুৱতিও হ'ব পাৰে। লেবৰেটৰীত যদি পেচাবৰ পৰীক্ষা কৰা যায় তেতিয়া তাত এলবুমিন বা প্ৰটিনৰ উপস্থিতি দেখা পোৱা যায় আৰু তেজত চিৰাম ক্ৰিয়েটিনিন, ব্লাড ইউৰিয়া আৰু চিৰাম ক্ৰিয়েটিনিন এলবুমিন এই ৰেচিঅ'বিলাক চায়ো কিডনিৰ ফাংশ্যনটো কিমান আছে ভাল হৈ সেইখিনি কথা গম পাব পাৰি। আৰু কিডনি ফাংশ্যন টেষ্ট বুলি এটা টেষ্ট আছে, সেইটো টেষ্ট কৰিলেও কিডনিৰ ফাংশ্যনৰ কথা গম পাব পাৰি। কিডনি বিকল হোৱা ৰোগীয়ে যিমান পাৰে ছডিয়াম, পটাছিয়াম আৰু ফসফৰাছযুক্ত খাদ্য কমাই খাব লাগে। ছডিয়ামযুক্ত খাদ্য মানে নিমখ কমাই খাব লাগে আৰু পেকেটত সংৰক্ষণ কৰা খাদ্য, প্ৰচেছ ফুড বা ফাষ্টফুড এনেকুৱা ধৰণৰ খাদ্যবোৰ কমাই খাব লাগে। আৰু পটাছিয়ামযুক্ত খাদ্য মানে কল, আঙুৰ, ড্ৰাই ফ্ৰুটছ, পালেং শাক, বিলাহী, আলু এনেকুৱা ধৰণৰ খাদ্যবিলাকো কমাই খাব লাগে। ফসফৰাছযুক্ত খাদ্য মানে গাখীৰ, দৈ আদি মিল্ক প্ৰডাক্ট, চিকেন, মাটন, কোল্ড ড্ৰিংকছ, চকলেট এনেকুৱা ধৰণৰ খাদ্যবোৰো কমাই খাব লাগে, কাৰণ এনেকুৱা ফসফৰাছযুক্ত খাদ্যই দেহত কেলছিয়ামৰ পৰিমাণ কমাই বোনবিলাক কমজোৰ কৰিব পাৰে। কিডনি বিকল হোৱা ৰোগীয়ে পানীও কমকৈ খোৱা উচিত, কিন্তু কিমান কমকৈ খোৱা উচিত সেইটো কিডনি কিমান ডেমেজ হৈছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰে, পেচেণ্টৰ ওপৰতো নিৰ্ভৰ কৰে, সেইকাৰণে ডাক্তৰৰ পৰামৰ্শ মানি চলাটো বাঞ্ছনীয়। আৰু প্ৰতিজন ৰোগীৰ কাৰণে খাদ্য তালিকা বেলেগ বেলেগ হয়, সেইকাৰণে এজন অভিজ্ঞ ডায়েটিচিয়ানৰ পৰামৰ্শ ল'লেও বহুতখিনি উপকৃত হোৱা যায়। কিডনি বিকল হোৱা ৰোগীৰ কাৰণে কল পচলা হৈছে আটাইতকৈ উত্তম খাদ্য। নিয়মীয়াকৈ যদি কল পচলা সিজাই বা বইল কৰি খোৱা যায় তেতিয়া তেজত ক্ৰিয়েটিনিন আৰু ব্লাড ইউৰিয়াৰ পৰিমাণটো কমি যায়, কিডনিৰ ফাংচন লাহে লাহে ভাল হয়। ঠিক তেনেকৈ
পুনৰ নবা শাকৰ আঞ্জা খালেও একেখিনি সুফল পোৱা যায়। আৰু তেনেকৈ বহুত আয়ুৰ্বেদিক ঔষধ আছে যাৰ সহায়ত চিকিৎসা কৰিলে কিডনী ডেমেজ ৰোগীয়ে যথেষ্টখিনি সুফল পায়। আমাৰ চিকিৎসাটো বহুত পেচেণ্টে সুফল পাইছে আৰু আপোনালোকে যদি ইচ্ছা কৰে আমাৰ ওচৰত আয়ুৰ্বেদিক চিকিৎসা গ্ৰহণ কৰিব পাৰিব, নিশ্চয় আপোনাৰ সকলো উপকৃত হ'ব। বহুদিন ধৰি কিডনী পেচেণ্ট জীয়াই আছে আৰু কোনো ধৰণৰ ডায়েলিছিছ নকৰাকৈ আয়ুৰ্বেদিক চিকিৎসাত যথেষ্টখিনি সুফল পোৱা যায়। গতিকে আজিৰ ভিডিঅ'টো নিশ্চয় আপোনালোকে চাই ভাল পাইছে বুলি আশা কৰিলোঁ। যদি ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেলদি, ষ্টে হেপ্পী।